हेलो स्टूडेंट्स, वेलकम टू मैथमेटिक्स स्टडी चैनल। टुडे वी आर गोइंग टू डिस्कस अ न्यू टॉपिक व्हिच इज सिंपल टू एंड थ्री डायमेंशनल शेप्स ज्योमेट्रिक वोकैबुलरी जे सरल द्विमात्रिक और त्रिमात्रिक आकृति समूह ज्यामितिक शब्दावलीर विषय आम आलोचना कर सरल द्विमात्रिक और त्रिमात्रिक आकृति समूह विषय आलोचना कर जाते आम एट कथा आम सकुए जानू जो आम दैनन्दिन जीवन आम विभिन्न धरण ज्यामितिक आकृति देखने पाँ जो आम दैनन्दिन जीवन विभिन्न धरण की ज्यामितिक आकृति आम देखने पाई आम चारिफाले आम ये आकृति देखी तारे किसुमान दिग और प्रस्थ थके उच्चता नाथके किसुमान दिग थके प्रस्थ थके उच्चता नाथके किसुमान दिग प्रस्थ उच्चता तीनटा थके सभीबूरक द्विमात्रिक आकृति बुली कोआ हबो जे जिबिलाकर कि थाकिबो दिग और कि थाकिबो प्रस्थ थाकिबो उदाहरणस्वरूपे जदि आमि त्रिभुज वृत्त इत्यादि एबिलाकर कि द्विमात्रिक आकृति बुली आमि कब पारि जे द्विमात्रिक बुली कते कि इयार दिग और कि थाकिबो प्रस्थ थाकिबो हेकारणे इयार उदाहरण हिसाब आम कि लब पारिम वृत्त सार्कल ट्राइंगल्स त्रिभुज आदि आन किसुमान आकृति आछे जिबुर दिग प्रस्थ और उच्चता सकुए आछे और किसुमान एनेकुवा आकृति आछे जिबिलाक दिग आछे प्रस्थ आछे और उच्चता आछे गतिके हिहतक त्रिमात्रिक आकृति बुली कोआ हय। उदाहरणस्वरूपे स्कूल एखनर पाठ्यपुथि जे स्कूलर पाठ्यपुथि बुक्सर कथा कोआ हयछे एखन बुक्स एनेकुवा बुक्सर कथा कोआ हयछे इयार कि आछे दिग आछे प्रस्थ आछे और कि आछे उच्चताओ आछे श्रेणीकोठा मानुह इत्यादि इत्यादि श्रेणीकोठा बुली कोते आमि बा गणकेटा इयार दिग प्रस्थ उच्चता तीनटा थाके आयतीय गणकेटार गतिके एइबिलाक कि हय आमार त्रिमात्रिक एतिया द्विमात्रिक और त्रिमात्रिक आमि निश्चय बुझि पाइछो इयार माजर डिफारेन्सटो कि जदि दिग और प्रस्थ दुटा बस्तुहे उल्लेख थाके और दुटा बस्तुई थाके तेतिया होले तेनेकुवा आकृति कोआ हब कि द्विमात्रिक और दिग प्रस्थ उच्चता एइ सकुलोबिलाक जदि थाके তেতিয়ালে তেনেকো আকৃতি কোৱা হ'ব কি ত্রিমাত্রিক আকৃতি বুলি কোৱা হ'ব। যে জ্যামিতিত কিছুমান শব্দ আমি সদায় সচৰাচৰ ব্যৱহাৰ কৰো সেই শব্দবিলাক হৈছে কোণ, প্ৰথমতে এংগেল কোণ। এতিয়া কোণ মানে কি আমি সকলোৱে জানো যে দুডাল ৰেখাই এটা বিন্দুত ছেদ কৰিলে এটা কোণ উৎপন্ন হয়। যে দুটা ৰেখা যদি হয় যে যিকোনো দুটা ৰেখাই যদি কটাকটি কৰে কটাকটি অৰ্থাৎ ছেদ কৰিলে ইহঁতৰ এটা কি উৎপন্ন হয় কোণ উৎপন্ন হয়। আমি বিভিন্ন কোণৰ বিষয়ে জানো যে কোণ কি কি কোণৰ বিষয়ে আমি জানো অলৰেডি আমি এইবিলাক পাইছোঁ তথাপিও মই ৰিভিজন হিচাপত আকৌ কৈ দি আছোঁ যে প্ৰথমতেই কোৱা হয় সূক্ষ্ম। সূক্ষ্ম মিনছ ৱাট একুৱেট এংগেল যিটো কোৱা হয় সূক্ষ্ম কোণ একুৱেট এংগেলছ যে জিৰোৰ পৰা নাইণ্টি ডিগ্ৰীৰ ভিতৰত অৱস্থিত কোণটোৱেই হ'ল সূক্ষ্ম কোণ। যে সূক্ষ্ম কোণ বুলিলে আমি এইটোৱে বুজি পাম যে জিৰোৰ পৰা নাইণ্টি ডিগ্ৰীৰ ভিতৰত থাকিব লাগিব। দি এংগেল লাইজ বিটুইন জিৰ' টু নাইণ্টি ডিগ্ৰী ইজ কল্ড একুৱেৰ্ড এংগেলছ। যে একুৱেৰ্ড এংগেলছ কোনবিলাকক কোৱা হ'ব যিখিনি কোণৰ মান জিৰোৰ পৰা নাইণ্টিৰ ভিতৰত থাকে সেইখিনিক কোৱা হয় কি সূক্ষ্ম কোণ। তাৰপিছত আমি আৰু এটা পাইছোঁ অপটিউজ এংগেলছ যিটো কোৱা হয় স্থল কোণ অপটিউজ এংগেলছ। যে অপটিউজ এংগেলছবিলাক কেনেকুৱা হয় নাইণ্টি ডিগ্ৰীৰ পৰা এশ আশী ডিগ্ৰীৰ ভিতৰত নাইণ্টি ডিগ্ৰীৰ পৰা কি হ'ব লাগিব এশ আশী ডিগ্ৰীৰ মাজত থকা কোণটোৱে হ'ল কি স্থল কোণ বা একুৱেট এংগেলছ। যে নাইণ্টিতকৈ ডাঙৰ হ'ব আৰু এশ আশীতকৈ কি হ'ব সৰু হ'ব আৰু তেনেকুৱা কোণবিলাকক আমি কি কোণ বুলি কওঁ স্থল কোণ বুলি কওঁ। তাৰপিছত আমি আৰু এটা একদম সকলোৱে পৰিচিত এটা কোণ আছে সেইটো হৈছে সমকোণ। এতিয়া সমকোণ বুলি ক'লে সঠিকভাৱে যিবিলাক নাইণ্টি ডিগ্ৰী কোণ হয় যে যিবিলাক নাইণ্টি ডিগ্ৰী কোণ হ'ব সেইবিলাকক কি বুলি কোৱা হয় সমকোণ ৰাইট এংগেল বুলি কোৱা হয়। সমকোণ ৰাইট এংগেল নাইণ্টি ডিগ্ৰী কোণবিলাকক কি কোৱা হ'ব ৰাইট এংগেল বুলি কোৱা হ'ব। তাৰপিছত আমি এটা পাইছোঁ ষ্ট্ৰেট এংগেলছ যিটো কোৱা হয় সৰল কোণ। সৰল কোণ সঠিকভাৱে এশ আশী ডিগ্ৰী কোণটোৱে হ'ল সৰল কোণ। যে এশ আশী ডিগ্ৰী যিটো কোণ হয় সেইটো হৈছে কি সৰল কোণ যিটোৰ জৰিয়তে এডাল কোণৰ ৰেখা গঠিত হয়। যে সৰল কোণ হ'লে এটা ষ্ট্ৰেট লাইন হ'ব সৰল এডাল ৰেখা হ'ব এইটোৱে কি কৰিব এশ আশী ডিগ্ৰী কোণ উৎপন্ন কৰিব। তাৰপিছত আমি আৰু এটা কোণ পাইছোঁ অল্টাৰনেটিভ এংগেলছ
অল্টাৰনেট এংগেল যিটো কোৱা হয় বিপ্ৰতীপ কোণ যে দুডাল সমান্তৰাল ৰেখাক এটা তীৰ্যকে ছেদ কৰিলে এই সৰ্বাংগসমূহ কোণ উৎপন্ন হয় ৰেখা দুডালৰ বাহিৰত তীৰ্যকৰ বিপৰীত বাহুত এই কোণ অৱস্থিত অৰ্থাৎ যদি দুডাল ৰেখাই কি কৰে কটাকটি কৰে তেতিয়াহ'লে কি হয় বিপৰীত কোণ উৎপন্ন হয় মই ইয়াত দেখুৱাই দিছোঁ বিপৰীত কোণ কেনেকৈ উৎপন্ন হ'ব যেনেকুৱা এডাল দেখা গৈছে আৰু এনেকুৱা এডাল দেখা আহিছে তেতিয়াহ'লে কি হ'ব এই কোণটো এই কোণৰ কি হ'ব বিপ্ৰতীপ কোণ যদি দুডাল ৰেখাই কি কৰে কটাকটি কৰে তেতিয়াহ'লে সিহঁতৰ বিপ্ৰতীপ কোণবিলাক কি হয় সমান হয় এইটো এইটো কি হ'ব বিপ্ৰতীপ কোণ হ'ব তাৰপিছত আছে আমাৰ বিপ্ৰতীপ অন্তকোণ যে সৰ্বাংগসমূহ কোণবোৰো এটা তীৰ্যকে দুডাল সমান্তৰাল ৰেখাক ছেদ কৰিলে উৎপন্ন হয় এই কোণ তীৰ্যকৰ বিপৰীত বাহুত সমান্তৰাল ৰেখা দুডালৰ মাজত কি হয় অৱস্থিত হয় তাৰপিছত সম্পূৰক কোণ সেইবিলাক আমি ছাবলিমেণ্টেৰী এংগেল যিটো কোৱা হয় সম্পূৰক কোণ এই সম্পূৰক কোণবিলাক কোৱা হ'ব যে যদি দুটা বা ততোধিক কোণৰ যোগফল দুটা বা ততোধিক কোণৰ যোগফল যদি কিমান হয় 180 ডিগ্ৰী হয় তেতিয়া তেনে কোণক সম্পূৰক কোণ বুলি কোৱা হ'ব অৰ্থাৎ দুটা কোণ আমি যদি লওঁ আৰু সেই কোণ দুটা যোগ কৰি যদি 180 ডিগ্ৰী এংগল হয় যদি কোণটো 180 ডিগ্ৰী হয় তেতিয়াহ'লে সেই কোণ দুটা কি সম্পূৰক কোণ বুলি কোৱা হ'ব তাৰপিছত আমি এটা শব্দ পাইছোঁ যে পৰিপূৰক কোণ পৰিপূৰক কোণ বা পূৰক কোণ এই নামটো আমি শুনিছোঁ যে পূৰক কোণ বা পৰিপূৰক কোণ কমপ্লিমেণ্টেৰী এংগেল দুটা বা ততোধিক কোণৰ যোগফল যে দুটা বা ততোধিক কোণৰ যোগফল যদি 90 ডিগ্ৰীৰ সমান হয় সিহঁতক পৰিপূৰক কোণ বুলি কোৱা হয় যে যিকোনো দুটা কোণ প্লাছ কৰিলে যদি 90 ডিগ্ৰী হয় তেতিয়াহ'লে সেই কোণ দুটা কি কোৱা হ'ব পৰিপূৰক কোণ বা পূৰক কোণ বুলি কোৱা হ'ব তাৰপিছত আৰু এটা আছে আমাৰ কি ভাৰ্টিকেল এংগেল যিটো কোৱা হয় শীৰ্ষ কোণ ভাৰ্টিকেল এংগেল দুডাল ছেদন ৰেখাৰ দ্বাৰা উৎপন্ন হোৱা সৰ্বাংগসমূহ যে দুডাল ছেদন অৰ্থাৎ ৰেখা দুডালে ছেদ কৰিব লাগিব দুডাল ছেদন ৰেখাৰ দ্বাৰা উৎপন্ন হোৱা সৰ্বাংগসমূহ বিপৰীত কোণক লম্বীয় কোণ বোলা হয় বা শীৰ্ষ কোণ বুলি কোৱা হয় তাৰপিছত আমি ত্ৰিভুজৰ বিষয়ে যিটো জ্যামিতিৰ কথা আহিছে দ্বিমাত্ৰিক দ্বিমাত্ৰিকত আমাৰ ত্ৰিভুজৰ কথাটো আহিবই তো দ্বিমাত্ৰিকৰ ক্ষেত্ৰত প্ৰথম দ্বিমাত্ৰিক যিটো শ্বেপ সেইটো আমি ত্ৰিভুজ বুলি ক'ব পাৰি তো ট্ৰায়েংগল তিনিটা বাহু আৰু তিনিটা কোণেৰে আগুৰা আবদ্ধ আকৃতি এটা কি বুলি কোৱা হয় ত্ৰিভুজ বুলি কোৱা হয় এইখিনি কথা আমি জানো এতিয়া কথা হ'ল সূক্ষ্মকোণী ত্ৰিভুজ যদি কোৱা হয় এইবিলাক মই ক্লাছত এবাৰ পঢ়াইছোঁ যে ত্ৰিভুজক আমি কোণ হিচাপে তিনিটা ভাগত ভাগ কৰিব পাৰোঁ আৰু বাহু হিচাপেও ত্ৰিভুজক তিনিটা ভাগত ভাগ কৰিব পাৰোঁ যে কোণ হিচাপে যদি ত্ৰিভুজক তিনিটা ভাগত ভাগ কৰা হয় সেই তিনিটা কি কি আছে এক নম্বৰ হৈছে সূক্ষ্মকোণী ত্ৰিভুজ যে একুৱেড এংগেল ট্ৰায়েংগল যিটো কোৱা হয় সূক্ষ্মকোণী ত্ৰিভুজ এটা ত্ৰিভুজ যে সূক্ষ্মকোণী ত্ৰিভুজ এটা ত্ৰিভুজ তিনিটা সূক্ষ্মকোণ থকা অৰ্থাৎ এটা ত্ৰিভুজ যি ত্ৰিভুজৰ তিনিওটা কোণেই কি হ'ব সূক্ষ্মকোণ হ'ব তিনিটা কোণেই কি হ'ব লাগিব সূক্ষ্মকোণ হ'ব লাগিব তেতিয়াহ'লে সেই ত্ৰিভুজটো কোৱা হ'ব সূক্ষ্মকোণী ত্ৰিভুজ স্থলকোণী ত্ৰিভুজ কোণটো কোৱা হ'ব যদি এটা স্থলকোণ থকা ত্ৰিভুজ অৰ্থাৎ এটা কি থাকি থাকিব লাগিব স্থলকোণ স্থলক মানে আমি বুজি পাইছোঁ স্থলকোণ কোণটোক কোৱা হয় যে যদি কি কৰা হয় 180 ডিগ্ৰী আৰু 90ৰ মাজত যদি কোণটো থাকে 90 আৰু 180 ডিগ্ৰীৰ মাজত যদি কোণটো হয় সেইটোক কি কোৱা হ'ব স্থলকোণী ত্ৰিভুজ সমকোণী ত্ৰিভুজটো আমি অলপ আগতে গম পাইছোঁ যে সমকোণী ত্ৰিভুজ মানে যদি এটা ত্ৰিভুজৰ যিকোনো এটা কোণৰ মান যদি 90 ডিগ্ৰী হয় তেতিয়াহ'লে সেইটো হ'ব কি আমাৰ সমকোণী ত্ৰিভুজ এতিয়া সমবাহু ত্ৰিভুজৰ কথাটো যে সমবাহু মানে তিনিটা বাহু সমান হ'ব লাগিব যদি তিনিটা বাহু সমান হয় তেতিয়াহ'লে তিনিওটা কোণ কি হ'ব সমান হ'ব গতিকে আমি সমবাহু ত্ৰিভুজৰ ক্ষেত্ৰত এটা বৈশিষ্ট্য আমি দেখিবলৈ পাওঁ যে সমবাহু ত্ৰিভুজৰ প্ৰতিটো কোণেই কি হয় 60 ডিগ্ৰী 60 ডিগ্ৰী হয় এতিয়া কথা হ'ল সমদ্বিবাহু ত্ৰিভুজ যদি কোৱা হয় যে সমদ্বিবাহু ত্ৰিভুজ যিহেতু আমাৰ শব্দটোতে ইয়াত সোমাই আছে সমদ্বি অৰ্থাৎ দুটা সমান বাহু থাকিব লাগিব যদি দুটা বাহু সমান হয় তেতিয়াহ্লে সেইটো কোৱা হ'ব কি সমদ্বিবাহু ত্ৰিভুজ বিষমবাহু ত্ৰিভুজ যি ত্ৰিভুজৰ তিনিটা বাহুৱে কি হ'ব অসমান অৰ্থাৎ এটা বাহুৰ লগত আনটো বাহুৰ কি নাই কোনো মিল নাই বা এটা বাহু আনটো বাহুৰ লগত কি সমান নহয় তিনিওটা বাহু কি বেলেগ বেলেগ মানৰ তেনেকুৱা ত্ৰিভুজক কোৱা হ'ব কি বিষমবাহু ত্ৰিভুজ তো এইখিনি আমাৰ আছিল কি
द्विमात्रिक शेप जिकिनी कुआ है आमी आमी टू डायमेंशनल शेप एखिनि आसिल आमार टू डायमेंशनल शेप तार पिसत आमी आरो बहुत आसे एखिनि आमी पिसर क्लासत डिस्कस करिम। तो थैंक यू आजिलो इयाते समाप्त करिसु, धन्यवाद।